পৰকীয়া প্ৰেমত মশগুল দুই সন্তানৰ পিতৃৰ সৈতে দুই সন্তানৰ এগৰাকী মাতৃৰ। নিজ পত্নীক দুই সন্তানৰ সৈতে ঘৰত ৰাখি স্বামী বহিৰাজ্যত কৰ্মৰত। স্বামী ঘৰত নথকাৰ সুযোগ গ্ৰহণ কৰা পত্নীৰ লগতে প্ৰেমিক হ'ল ৰঙাঘৰৰ আলহী। ঘটনাৰ স্থান বটদ্ৰৱাৰ বৰিবজাৰ আৰক্ষী চকীৰ অন্তৰ্গত পশ্চিম শিলপুখুৰী গাঁৱৰ। দুই সন্তানৰ পিতৃৰ সৈতে দুই সন্তানৰ মাতৃৰ অবৈধ প্ৰেম ৰাইজে হাতে লোটে ধৰি চমজাই দিলে আৰক্ষীক। বৰিবজাৰ আৰক্ষী চকীতে আহিছোঁ আজি 14 দিন হৈছে যেন কৰা। আজি এটা খবৰ পালোঁ যে ইয়াতে মানুহ এজনক মানে বান্ধি ধৰি মাৰপিট কৰি আছে। কিয় কাৰণে বুলি জনা নাই যে বান্ধি ধৰি মাৰি আছে। এতিয়া খবৰটো পাই মই আহিলোঁ। আহি এতিয়া গম পাইছোঁ যে এইটো জয়নাল আব্দিনে তেওঁ মানে আইজুল হকৰ পত্নীৰ লগত মানে আজি 10 বছৰ ধৰি গোপনে মানে ভাল পোৱাবোৰ চলি আছে, কিন্তু আজি হাতেলৈকে ৰাইজে পাই মানে দুটাকে মানে ৰাইজে হাতেলৈকে ৰাইজে হাতেলৈকে মানে ঘৰৰ ভিতৰতে দুটা আবদ্ধ কৰি থৈছে আৰু পাইকিনে। গতিকে এতিয়া আমি আইনী দলৰ ব্যৱস্থা লওঁ। তেখেতে স্যার আমার আগত মানে স্বীকারোক্তি দিছে এটা লাইভত যে মিডিয়ার ফোনটা 3 বছর ধরে সম্পর্ক করে আছে তদন্ত নাম হয়েছে, কিন্তু রাইজে এটা বর্তমান মানে তেখেতর ঘরতে পাইছে। এটি আজিজুল হকর ঘর আজিজুল হকর আজিজুল হকর ঘরতে জয়নাল আবদিনক পাইছে যে মাজে দিয়া মাজে লগত ঘরতে পাই মানে রাইজে মানে ঘুরি থাকছে। এটা লই যাম আমি যেখানে আইনগত ব্যবস্থা আছে আইনগত ব্যবস্থা। নিজ পত্নীক ঘৰত থৈ আপুনি বাৰু বহিৰাজ্যত কৰ্মৰত নেকি? যদি হয় তেন্তে সাৱধান হওক আপুনিও, কাৰণ আপোনাৰ পত্নীয়েও কৰিব পাৰে এনেধৰণৰ কৰ্মকাণ্ড। বটদ্ৰৱাৰ বৰিবজাৰ আৰক্ষী পহৰা চকীৰ অন্তৰ্গত পশ্চিম শিলপুখুৰী গাঁৱৰ আজিজুল হক কৰ্মসূত্ৰে থাকে বহিৰাজ্যত। ইফালে পত্নীয়ে একে গাঁৱৰে জয়নাল আবেদিনৰ লগত প্ৰায় 7 বছৰ ধৰি চলাই গৈছে অবৈধ প্ৰেমৰ সম্পৰ্ক। নিশাৰ অন্ধকাৰৰ সুযোগ লৈ প্ৰেমিক প্ৰেমিকা মিলিত হয় কেতিয়াবা ঘৰত, কেতিয়াবা পুখুৰীৰ পাৰত, আন কেতিয়াবা ঘৰৰ পিছফালে। পিছে ৰ'ব, ৰাইজৰ চকুত ধৰা পৰিল ইহঁতৰ কৰ্মকাণ্ড। দুই এবাৰ ৰাইজে বিচাৰ কৰিলে, গুৰুগোসাঁই নমনা হ'ল ইহঁতে। দিনে দিনে ইহঁতৰ উৎপাত বাঢ়িয়ে গ'ল। ৰাইজে হাতে লোটে ধৰিলে ইহঁতক। প্ৰেমিকাৰ ঘৰত দুয়ো প্ৰেমত মশগুল থকা অৱস্থাতেই ৰাইজে আহি হাতে ভৰিয়ে দুয়োকে বান্ধিলে। আৰক্ষীক গতাই দিলে স্থানীয় ৰাইজে। এতিয়া ৰঙাঘৰৰ আলহী হ'ল প্ৰেমিক যুগল। ল'ৰাটোৱে এনেকৈ লাভালাভি কৰিছে, তাৰপিছত আমি মেল বহিছোঁ। মেল বহি ই কয় নাই আমি এইটো কৰা নাই, সি কয় আমি এইটো কৰা নাই। এইটো কিমান দিন ধৰি চলি আছে? 10 বছৰ ধৰি। তাৰপিছত এই মাজে মাজে হেৰি হয়, আকৌ মানুহে যেতিয়া দেখে তেতিয়া কয় নাই নাহে। আকৌ হেৰি হয়, কেইটা আগত গৈছে আজি? আজি ৰাতি 6 বজাত দিছে। আজি সন্ধিয়া সময়তে আহি গ'ল এই ল'ৰাজনৰ ঘৰ। এইখিনি এইখিনি ল'ৰাজনৰ নাম কি? নাম জয়নাল আব্দি। জয়নাল আব্দি। দেউতাকৰ নাম? দেউতাকৰ নাম আলী হুছেইন। আলী হুছেইন। আলী হুছেইন মৃত। আর এই মাইকিজনীয়ে তার ঘোটাকে গড়াত থাকিবলৈ নিদিয়ে। কেদিন পিছে পিছে আহে, দুই এদিন থাকে গড়াত, থাকোতে ই পঠিয়াই দিয়ে। যাক গৈ পইচা লাগিব না, ইটো সেইটো পঠিয়াই দি তার লগত হেৰি করে। এই লকডাউন যে গৈছে, ই সদায় ইয়াৰ লগত ফোনা ফোনি কৰি সেই বজাৰত যা, বজাৰ কৰি আনে। ই বুঝলি? আমি মানা কৰিছোঁ, এই এইটো কি কৰি আছ,
ঘটনা লড়া ছোৱালী এটা হৈছে চতুর্থ শ্রেণী ছোৱালী দুজনী লড়া হৈছে এইজন মানুহ আগতে বিবাহ কৰিছে এজন এই যে এইজন এই হেৰি আছে ছোৱালী এটা বিয়া দিছে সমকা বুঝছে রাইজা ধরিছে হাতে লুটে।